মানস সেন্টারৰ নতুন ভিডিও এটালৈ সকলোকে স্বাগতম জনাইছো আজিৰ ভিডিওটোত অরুণোদয় আসনিৰ বাবে যি সকল ব্যক্তিয়ে আবেদন কৰিছিল তেওঁলোকৰ বাবে এটা ডাঙৰ খবৰ আছে অসম চৰকাৰৰ বিত্তমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ঘোষণা কৰিছিল যে 22 নৱেম্বৰ ৰবিবাৰে এই আসনিৰ অধীনত হিতাধিকাৰীসকলৰ বেংক একাউণ্টত 830 টকাকৈ সুমুৱাই দিয়া হ'ব তো আপোনাৰ বেংক একাউণ্টত এই ধনৰাশি সুমাইছেনে নাই সেইটো কেনেকৈ চেক কৰিব সেই বিষয়ে জানিবলৈ ভিডিওটো শেষলৈ চাই থাকিব Dr. Himanta Biswa Sarmaye ঘোষণা কৰিছিল যে 22 নৱেম্বৰ ৰবিবাৰে অৰুণোদয় আসনিৰ যে 22 লাখ হিতাধিকাৰী তেওঁলোকৰ বেংক একাউণ্টত পুনপটীয়াভাৱে 830 টকা পঠিয়াই দিয়া হ'ব কিন্তু এটা দিনতে ইমান বৃহৎ পৰিমাণৰ হিতাধিকাৰীৰ বেংক একাউণ্টত টকা পঠিয়াই দিয়াটো সম্ভৱ নহ'ব পাৰে গতিকে আপোনাৰ বেংক একাউণ্টত এই আসনিৰ ধনৰাশি সোমাইছেনে নাই সেইটো কেনেকৈ জানিব পাৰিব সেইটো মই ভিডিঅটোত আপোনালোকক জনাই দিম কিন্তু তাৰ আগতে এটা কথা কৈ থওঁ যে এই আসনিৰ অধীনত যিসকলে আবেদন কৰিছিল সকলোৱে এই ধনৰাশি নাপাব এই আসনিত আবেদন কৰা ব্যক্তিসকলৰ মাজত যিসকল সিলেক্টেড হৈছিল যিসকলক বাছনি কৰা হৈছিল তেওঁলোকৰ বেংক একাউণ্টতহে এই ধনৰাশি পঠিয়াই দিয়া হ'ব তো এই আসনিৰ বাবে আবেদন কৰা ব্যক্তিসকলৰ অরুণোদয় যি সহায়ক তেওঁলোকে ভেরিফিকেশনৰ মাধ্যমত প্ৰকৃত হিতাধিকাৰীসকলক নিৰ্বাচিত কৰিছিল আৰু সেই নিৰ্বাচন কৰা যি লিষ্ট হিতাধিকাৰীৰ লিষ্ট তাত আপোনাৰ নাম আছেনে নাই সেই বিষয়ে জানিবলৈ পঞ্চায়ত নাইবা নগৰ সমিতিৰ কাৰ্যালয়ত এবাৰ যোগাযোগ কৰি চাব আৰু যিসকলৰ সেই হিতাধিকাৰীৰ লিষ্টত নাম আছে তেওঁলোকেহে এই অরুণোদয় আসনিৰ অধীনত 830 টকা পাবলৈ সক্ষম হ'ব অরুণোদয় আসনির হিতাধিকারীর বাবে প্রধান কই যিহকল বিধবা মহিলা বা স্বামীর পৰা বিচ্ছিন্ন হৈ থকা মহিলা দিব্যাঙ্গ তেওঁলোকক প্রাধান্য দিয়া হৈছে যিহকল প্রকৃততে দুখীয়া যার গাড়ি নাই বা ঘর নাই মাটি নাই তেনেকুৱা দুখীয়া ব্যক্তিসকলক এই আসনিত প্রাধান্য দিয়া হৈছে আর সকলোৱে বিচাৰে যে এনেকুৱা দৰিদ্র লোকসকলে সরকারৰ পৰা এই ধনৰাশিৰ সাহায্য লাভ কৰক কিন্তু কোনো ধনী ব্যক্তিয়ে যদি অসৎ উপায়েৰে তেওঁলোকৰ নাম হিতাধিকাৰীত অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছে তেনে লোকসকলৰ বিৰুদ্ধে ইতিমধ্যে আইনী ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি চৰকাৰে স্পষ্টভাৱে জনাই দিছে গতিকে আপোনাৰ অঞ্চলত তেনেকুৱা নাপাব লগা ব্যক্তি হিতাধিকাৰীৰ লিষ্টত আহিছে নেকি সেই বিষয়ে যদিহে জানে ভিডিঅ'টোৰ তলত কমেণ্ট কৰিব আৰু যদিহে কোনো হিতাধিকাৰী যিসকলে পোৱা যোগ্য তেওঁলোকৰ নাম অহা নাই তেওঁলোকে ভিডিঅ'টোৰ তলত কমেণ্ট কৰিব পাৰে ইয়াৰ লগতে এটা গুৰুত্বপূৰ্ণ কথা যে এই আসনিৰ অধীনত যিসকলে ধন লাভ কৰিব তেওঁলোকৰ ঘৰত অৰুণোদয় পৰিয়াল বুলি চিহ্নিত কৰা হ'ব আৰু তাৰ বাবে এটা লগো লগাই দিয়া হ'ব গতিকে কোনো নাপাব লগা ব্যক্তিয়ে বা ধনী ব্যক্তিয়ে যদি এই আসনিৰ অধীনত ধন পায় তেওঁলোকক আপোনালোকে এই লগটোৰ পৰা চিনাক্ত কৰিব পাৰিব আৰু তেনে ব্যক্তিৰ বিৰুদ্ধে ৰাইজে অভিযোগ কৰিবলৈ সুবিধা পাব এতিয়া চাওক এই অৰুণোদয় আসনিৰ অধীনত যি প্ৰথম কিস্তিৰ 830 টকা সেয়া আপোনাৰ বেংক একাউণ্টত সোমাইছেনে নাই সেইটো জানিবৰ বাবে কি কৰিব লাগিব তো প্রথম কথাটো হল আপোনাৰ যদিহে মোবাইল নাম্বাৰ বেংক একাউণ্টৰ সৈতে ৰেজিষ্টাৰ হৈ আছে তেতিয়া হলে আপুনি মোবাইলত ইয়াৰ SMS পাই যাব আৰু যদিহে আপোনাৰ মোবাইল নাম্বাৰ যো ৰেজিষ্টাৰ হৈ থকা নাই তেন্তে আপোনালোকে যি চৰকাৰী PFMSৰ ৱেবছাইট তাত গৈও চেক কৰি চাব পাৰিব তো PFMSৰ যিটো মই ৱেবছাইটৰ লিংক সেইটো ডেসক্ৰিপচনত দি দিছোঁ তাৰ পৰা পোনপটীয়াভাৱে গৈ চেক কৰি ল'ব পাৰিব ইয়াৰ উপৰিও আপোনালোকে বেংকটো খবৰ কৰিলে এই বিষয়ে জানিব পাৰিব তো ইয়াতে এটা কথা জনাই থওঁ যিসকল ব্যক্তি হিতাধিকাৰীৰ লিষ্টত নাম আছে তেওঁলোকে এই আসনিৰ ধন পাবই সকলোৱে একে সময়তে নাপাবও পাৰে দুই এদিন পলমকৈ হ'লেও আপোনালোকৰ বেংক একাউণ্টত এই আসনিৰ অধীনত পাব লগা 830 টকা নিশ্চিতভাৱে সোমাবই তাক লৈ কোনো ধৰণৰ চিন্তা কৰিব নালাগে তো আজিৰ ভিডিঅ'টোত ইমানখিনিয়ে আপোনালোকে যদিহে উপকৃত হ'ল তেন্তে এটা লাইক কৰিব আৰু আহিবলগীয়া নতুন ভিডিঅ'বোৰৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব